ছাত্ৰ জীৱনত আমাৰ প্ৰত্যেকৰে মনে মনে এনে এটা ধাৰণা থাকে যে কিবা প্ৰকাৰে আমাৰ পৰীক্ষাটো কেঞ্চেল হওক বা কোনো কষ্ট নোহোৱাকৈ আমি কেনেদৰে এটা পৰীক্ষা পাছ কৰি নতুন এটা ক্লাছত যাব পাৰোঁ বা আমি আগুৱাই যাব পাৰোঁ বা কিবা এটা এনে ঐশ্বৰিক এটা গুণ আহক যাতে আমাক অলপ সহজভাৱে পাছ কৰাই দিয়ে। প্ৰত্যেক ছাত্ৰ ছাত্ৰীৰ মনত ছাত্ৰ জীৱনত এনে এটা ধাৰণা থাকে। কিন্তু এইবাৰ ঠিক তেনে এটা ঘটনা উচ্চতৰ মাধ্যমিক ফাৰ্ষ্ট ইয়াৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত এনে এটা ঘটনা ঘটিছে যিটো এই ছাত্ৰ ছাত্ৰীসকলে কল্পনা কৰিব পৰা নাছিল। এইবাৰ উচ্চতৰ মাধ্যমিক শংকৰদে অৰ্থাৎ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ যিসকল ছাত্ৰ ছাত্ৰী আছিল সেই প্ৰতিজন ছাত্ৰ ছাত্ৰীক কোনো পৰীক্ষা নোলোৱাকৈ ছেকেণ্ড ইয়াৰলৈ দ্বিতীয় বৰ্ষলৈ প্ৰমোশ্যন কৰি দিছে। ঐশ্বৰিক কামৰ নিচিনা হৈছে যিটো ছাত্ৰ জীৱনত বেছিভাগ ছাত্ৰ ছাত্ৰীৰ এনে এটা ধাৰণা থাকে যে কেনেদৰে আমি এটা সহজে বা কোনো কষ্ট নোহোৱাকৈ বেলেগ এটা ক্লাছলৈ আমি প্ৰমোশ্যন বা প্ৰমোশ্যন ল'ব পাৰোঁ বা আমি পাছ হ'ব পাৰোঁ। এই বিষয়ে মই আপোনালোকক সবিশেষ জনাম। মোৰ লগত আছে আমবাৰীৰ ড্ৰিম লাইট জুনিয়ৰ কলেজৰ সন্মানীয় প্ৰিন্সিপাল ফাৰুক আহমেদ। বৰ্তমান কৰোণা ভাইৰাছৰ বাবে সম্পূৰ্ণ ভাৰত বা বিশ্ব এক প্ৰকাৰ লকডাউন হৈ আছে আৰু এই লকডাউনৰ পৰিপ্ৰেক্ষিতত আমাৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষাটো চৰকাৰে যিসকল ছাত্ৰ ছাত্ৰী আছিল প্ৰথম বৰ্ষত এই ছাত্ৰ ছাত্ৰীসকলক দ্বিতীয় বৰ্ষলৈ প্ৰমোশ্যন কৰি দিছে পৰীক্ষা নোহোৱাকৈ। সঁচাকৈ এইটো ছাত্ৰ ছাত্ৰীৰ কালৰ কাৰণে অত্যন্তই ভাল খবৰ। এনেধৰণৰ এটা মানে ধাৰণা থাকে যে আমি কেনেদৰে প্ৰমোশ্যন ল'ব পাৰোঁ। হয়তো এবাৰেই চবৰ নহয়, ভাল ছাত্ৰ কেতিয়া এইটো কামনা নকৰে, কিন্তু মোৰ দৰে যিসকল এবাৰেই ছাত্ৰ ছাত্ৰী আছে সিহঁতে এনেদৰে বাবে আমি ঐশ্বৰিক গুণ বা কিবা কিবা সহজ পদ্ধতিত কেনেদৰে পৰীক্ষাটো পাছ কৰি বেলেগ এটা ক্লাছলৈ যাব পাৰিম। ধন্যবাদ বিবিএন লাইভৰ মুখ্য সম্পাদক। আজি এটা ভাল টপিকছ আলোচনা কৰা হৈছে। সেই হিচাপতে মই দেখিছোঁ এই যোৱা দুই তিনিদিনমান আগতে আমাৰ কাউন্সিলৰ অধ্যক্ষ মহোদয়ে এটা প্ৰেছ মিটত কৈছিল প্ৰতিদিন টাইমছৰ যে এই বছৰৰ প্ৰথম বৰ্ষৰ পৰীক্ষাটো অনুষ্ঠিত নহ'ব। কিন্তু ইয়াৰ মাজতে ঠিক এই দিনা এই একদিন আগলৈকে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত এটা উদ্বিগ্ন আছিল যে পৰীক্ষাটো কেতিয়া হ'বনে নহ'ব, এনেকুৱা বিভিন্ন সমস্যা আছে। আৰু মোক বাৰে বাৰে ফোন কৰি থাকে ষ্টুডেণ্টবিলাকে, ছাৰ পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব, আৰু আমাৰতো মানে ছেশ্যনটো অলপ দেৰিকৈ হৈ আছে, তাৰপিছত ছেকেণ্ড ইয়াৰৰ ষ্টুডেণ্টৰ কাৰণে যথেষ্ট সময় কমি যায়, ছামাৰ ভেকেশ্যন থাকে, পূজা ভেকেশ্যন থাকে, যাৰ ফলতে কোৰ্চবিলাক কমপ্লিট কৰিবলৈ যথেষ্ট সময়ৰ নাটনি হয়। সেই হিচাপে ল'ৰা ছোৱালীয়ে কৈ থাকে, কিন্তু আমি ক'বলৈতো আমাৰ হাতত এনেকুৱা কোনো হেৰি নাথাকে যে আমি ক'ব পাৰিম কেতিয়া পৰীক্ষাটো অনুষ্ঠিত হ'ব বা নহ'ব বুলি একো ধাৰণা পোৱা নাছিলোঁ। কিন্তু আজি দুই তিনিদিনমান আগতে মই নিউজটো দেখিছোঁ, তেতিয়া আমাৰ অধ্যক্ষ মহোদয়ে জনাইছে যে এইবাৰ তেওঁ আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাছিল তেতিয়া, কিন্তু কৈছে যে খুবই সম্ভৱ যে এইবছৰ পৰীক্ষাটো অনুষ্ঠিত নহ'ব প্ৰথম বৰ্ষৰ। নাই, ইতিমধ্যেতো মই শুনিছোঁ আগশাৰীৰ যিবিলাক নিউজ চেনেল আছে প্ৰত্যেকটোৱে ঘোষণা কৰিছে যে এইবাৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাটো নহয়, আৰু হোৱাৰো সময়ো নাই, কাৰণ যদি আমাৰ লকডাউন ইতিমধ্যে চলি আছে আৰু দীঘলীয়াও হ'ব পাৰে মে বি, আৰু কণ্ডিশ্যনটো এতিয়া ষ্টেবল নহয় বা পৰীক্ষা লোৱাৰো সময় নাই, এইফালে দ্বিতীয় বৰ্ষটো জীৱনৰ বহুত গুৰুত্বপূৰ্ণ এটা বছৰ হিচাপে পৰিগণিত হৈছে। তো মই ভাবোঁ চৰকাৰৰ এই ডিচিশ্যনটো ভালেই হৈছে, বেয়া নহয়, কিন্তু ছাত্ৰ ছাত্ৰীসকলে ইয়াক সহজে ল'লে নহ'ব বা ইয়াৰ ক্ষেত্ৰত সুযোগ ল'লে নহ'ব, সিহঁতে আৰু বেটাৰ ৰিজাল্ট এটাৰ কাৰণে বা যাতে ছেকেণ্ড ইয়াৰত যাতে তেখেতসকলে ভাল এটা ৰিজাল্ট কৰিব পাৰে তাৰ কাৰণে চেষ্টা কৰা দৰকাৰ। কাৰণ আমাৰ সময়তো আপুনি গম পায় প্ৰথম বৰ্ষৰ পৰীক্ষাটো একেবাৰে পূৰা চূড়ান্ত ফাইনেলো আছিল, আৰু কাউন্সিলৰ পৰা ৰিজাল্ট আহিছিল বা মাৰ্কশ্বীটবিলাকো তেনেকুৱা উন্নত ধৰণৰ এটা ব্যৱস্থা আছিল। কিন্তু আজিকালি যিটো প্ৰথম বৰ্ষৰ পৰীক্ষা হয় সেইটো মোটামুটি এটা এনুৱেল এক্সামৰ নিচিনাই হয়, ল'ৰা ছোৱালীসকলক এটা কোৱালিফাই কৰা হয় তেওঁলোকৰ কিমানখিনি, আৰু ল'ৰা ছোৱালীয়েতো পৰীক্ষাটো পৰীক্ষা হিচাপত ভাবে, এইটোতো ঠিকেও আছে। কিন্তু সময় আৰু বৰ্তমান ভাৰতবৰ্ষৰ যিটো পৰিস্থিতি এটা মহামাৰীৰ সময়তে যে চৰকাৰে বা আমাৰ শিক্ষা বিভাগৰ সচিবে এইটো যিটো মানে সিদ্ধান্ত লৈছে এইটো মোৰ হিচাপতে বহুত ভাল, কাৰণ ল'ৰা ছোৱালীয়ে অলপ আগতীয়াকৈ জনাৰ কাৰণে তেওঁলোকে দ্বিতীয় বৰ্ষৰ কাৰণে প্ৰস্তুতি ল'ব পাৰিব বা কিতাপবিলাক সংগ্ৰহ কৰি কমচে কম ঘৰতো যদি তেওঁলোকে চোৱা চিতা কৰে তেতিয়াহ'লে তেওঁলোকৰ কাৰণ চূড়ান্ত পৰীক্ষাটোত তেওঁলোকে এটা ভাল ফলাফল দেখুৱাব পাৰিব। তেওঁলোকৰ জীৱনৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট সময়টো হৈছে ছেকেণ্ড ইয়াৰ, গতিকে মই ভাবোঁ এইটো এটা ছাত্ৰ ভাল হৈছে, মানে সময় পাব। এতিয়া মানে ছাত্ৰ ছাত্ৰীসকল ফিক্সড হৈ গ'ল যে আমি তেওঁলোকৰ পৰীক্ষাটো মানে অনুষ্ঠিত নহয় আৰু পাছ কৰিম আৰু আমি ছেকেণ্ড ইয়াৰৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুত হ'ব লাগিব। মই ভাবোঁ এইটো ভাল হৈছে আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীক কৈছোঁ তোমালোকে এই ক্ষেত্ৰত অলপ গুৰুত্ব দিয়া,
কারণ পরিস্থিতি বর্তমান যেটু আছে আমার ভারতত বা বিশ্বত সেইটো এনে ঠিক হয়ে যাব ইনশাল্লাহ দুই তিন মাহর ভিতরত। কিন্তু ইয়ার পিছত আমি প্রত্যেকজন মানুষ প্রত্যেকজন ভারতীয় জীবন যুদ্ধের কারণে সাজু হব লাগিব, আর এই ক্ষেত্রে ছাত্র ছাত্রী সকলে বেশিকে গুরুত্ব দিয়া অত্যন্ত প্রয়োজন, কারণ সময় অলরেডি কমি আহিছে ফাইনেলর কারণে। এয়া আছিল আজি আমার বিশেষ এক আলোচনা। উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রথম বর্ষর পরীক্ষাটো ইয়ার নিয়ন্ত্রণ বোর্ডে মানে ক্যান্সেল করে ছাত্র প্রত্যেকজন ছাত্র ছাত্রীক প্রমোশন দিয়ে দিছে দ্বিতীয় বর্ষলৈ। ইয়াত আপনার এই চ্যানেলের জড়িয়ে মানে একটা কথা ছাত্র ছাত্রীসল অবগত করব বিচার, যেহেতু আনুষ্ঠানিক ক্লাসর বর্তমানলকে কোনো সুবিধা নাই আর সরকারে একটা নির্দিষ্ট 15 মেলক মোটামুটি একটা ঘোষণা করেছে, হয়তো দেশের পরিস্থিতি যদি আরো কঠিন হয় তাহলে নিশ্চয় আরো বাড়ি যাব, কিন্তু লড়ি সকলে যেহেতু এই আনুষ্ঠানিক ঘোষণা পাই গল, মূর হিসাবতে সকল ছাত্র ছাত্রী কমসে কম কিতাব করবার ব্যবস্থা করে, নহলে যখন তোলকর সিনিয়র স্টুডেন্ট তোলকর সংগ্রহ করে ঘরতে কমসে কম যদি স্টাডি আরম্ভ করে যথেষ্ট ফলপ্রদ হব বলে মূর একটা ধারণা। ইয়াত আপনি অল্প লড়ি সকলে অবগত করে দিব বিচারক, যাতে লড়ি সকলে সময়টা যাতে উপযুক্ত কামত লগায়, এই বন্ধর সময়টা বন্ধ হিসাবত পালন নকরি স্টাডি ঘরত তো এনেই আবদ্ধ আছে সকলো, আর ঘরত আবদ্ধ হয়ে নিজের এই মূল্যবান সময়খিন কামত লগাবার কারণে মই সকল ছাত্র ছাত্রীক মানে রিকুয়েস্ট করছো সরকারের যে নীতি নির্দেশনা আছে আমার লকডাউন সম্পর্কে সকলে মানি ডিস্টেন্স সামাজিক ডিস্টেন্স যেটা সেইটা মেইনটেইন করে চলক, যে নিয়ম কানুন আছে সাবুনে হাত ধোয়া বা এনে ঘুরি ফুরব নালাগে এইবার মানি চলি, ঘরত অধ্যয়নত সকলে মনোযোগ দিয়ক, আমার যথেষ্ট ভাল সুবিধা যথেষ্ট সময় হাতত আছে। আজি বিদায় লৈছো এইখানিক ধন্যবাদ।